অসমবাসীলৈ ভাল খবৰ। এইবাৰ বলিউডত লাচিত বৰফুকন। আৰ আৰৰ চিত্ৰনাট্যকাৰ বিজেন্দ্ৰ প্ৰসাদে লিখিব লাচিতৰ বীৰত্বৰ কাহিনী। জনপ্ৰিয় চলচ্চিত্ৰ পৰিচালক এছ এছ ৰাজামৌলীৰ প্ৰীতি আৰু আৰ আৰৰ চিত্ৰনাট্যকাৰ বিজেন্দ্ৰ প্ৰসাদে লিখিব সপ্তদশ শতিকাৰ আহোম সেনাপতি লাচিত বৰফুকনৰ অমৰ বীৰত্বৰ কাহিনী। উপন্যাসখনৰ নাম ব্ৰহ্মপুত্ৰ দ্য আহোম চানৰাইজেছ। হাইপাৰ কলিনছে প্ৰকাশ কৰি উলিয়াব লাচিত বৰফুকনৰ জীৱন ভিত্তিক এই বিশেষ উপন্যাসখন। উপন্যাসখনত তেওঁ প্ৰেম কাহিনীৰ লগতে নৰিয়া দেহাৰে মোগলক পৰাস্ত কৰালৈকে সকলোবোৰ সামৰি ল'ব। দক্ষিণৰ ব্লকবাষ্টাৰ ছবি বাহুবলী আৰু আৰ আৰ আৰে দেশৰ লগতে বিদেশতো বিপুল সমাদৰ লাভ কৰিছিল। সেই বিজেন্দ্ৰ প্ৰসাদৰ কলমত এতিয়া প্ৰাণ পাব বীৰ লাচিতৰ অমৰ ত্যাগৰ বিশেষ কাহিনী। এই উপন্যাসখনৰ কাহিনীৰে শীঘ্ৰে বলিউডত এখন বিশেষ ছবিও নিৰ্মাণ কৰা হ'ব বুলি জানিব পৰা গৈছে। নিউজ ডেস্ক ৰিপৰ্ট, টাইম ইট।